নমস্কাৰ বন্ধুসকল মই সুকলিতা আৰু ফিটনেছ আমালৈকে আপোনালোকক স্বাগতম জনাইছো এইটো এটা কুৱেশ্যন আনচাৰ ভিডিঅ' বহুত দিনৰ পৰা কুৱেশ্যনবিলাক আহি আছে কমেণ্ট আহি আছে মই আনচাৰ কৰিব পৰা নাই তাৰ কাৰণে চৰি আপোনাক সকলোকে মই কওঁ যে আপোনাৰ কিবা কুৱেশ্যন থাকিলে ফিটনেছ ৰিলেটেড মই তাত কমেণ্ট কৰিব আৰু তাত মই আনচাৰ কৰিম তো বহুত কমেণ্ট এনেকুৱা জমা হৈ গৈছে আৰু আজি যিমান পাৰোঁ আপোনালোকৰ কমেণ্টবিলাকৰ বা আপোনাৰ কুৱেশ্যনবিলাকৰ আনচাৰ কৰিবলৈ গৈ আছোঁ কিছুমান কমেণ্ট মই পঢ়ি গৈ আছোঁ আৰু কমেণ্টবিলাকৰ লগতে আনচাৰ কৰিব চেষ্টা কৰি গৈছোঁ মনোজ কলিতা লিখিছে দাদা জিম কৰিলে কি কি খাব নোৱাৰি যেনে মিঠাই জিলাপি ফাষ্টফুড এক্সেট্ৰা তো এইবোৰ কি কি খাব নোৱাৰি এটা ভিডিঅ' বনাবচোন চ' জিম কৰিলে মানে প্ৰথমতে আপুনি চাব লাগে আপোনাৰ হেল্থটো কিমান লেভেল আছে মানে আপুনি ব্লাড টেষ্ট এটা কৰিলে খুবেই দৰকাৰ মানে এজনে জিম যোৱাৰ আগতে মানে কি মানে জিম জইন কৰিলে ট্ৰেইনাৰজনেতো আপোনাৰ ভিতৰৰ কিমান হেল্থটো কি চলি আছে গম নাপায় তো আপোনাৰ মাছ মাংস কণী খাব মানে চাজেষ্ট কৰিব পাৰে যদি আপুনি ইউৰিক এচিড হাই হৈ আছে বা আপোনাৰ কিবা ভিতৰুৱা কিবা বেমাৰ চলি আছে চ' মই কওঁ যে জিম যোৱাৰ আগতে আপুনি কমপ্লিট এটা হেল্থ চেকআপ এটা কৰি ল'ব লাগে তাতে আপুনি জানে আপোনাৰ ইনাৰ হেল্থ কি চলি আছে কাৰণ মানুহ এজনে বা ট্ৰেইনাৰ এজনে আপোনাক দেখিয়ে বা আপোনাৰ ষ্টেমিনা চাই আপোনাক বুজি নাপায় আৰু মই সেইখিনি ট্ৰেইনাৰসকলো ক'ব যে ট্ৰেইনাৰসকলে মানুহ এজনৰ ফিটনেছ ষ্টেমিনা এটা ল'ব লাগে মানে তেওঁৰ ষ্ট্ৰেংথ ষ্টেমিনা ফ্লেক্সিবিলিটি কিমান আছে তেওঁ কিবা কাউন্সেলিং এটা কৰিব লাগে যে তেওঁ কাৰণ সকলোৰে লাইফষ্টাইল বেলেগ বেলেগ আমি এতিয়া মানে ফিট লাইফষ্টাইল এটা মেইনটেইন কৰোঁ কিন্তু এজন মানুহে হয়তো আমাৰ নিচিনা ফিট লাইফষ্টাইল এটা মেইনটেইন নকৰিব পাৰে তো ট্ৰেইনাৰজনৰো ৰেচপনচিবিলিটি তেওঁৰ বিষয়ে জানি লোৱাটো তেওঁক যিকোনো ৱৰ্কআউট প্লেন বা ডায়েটৰ কথা ডিছকাছ কৰাৰ আগতে তো আপুনিও নিজে নিজৰ ওপৰত কেয়াৰ লওক দৰকাৰ যে আপুনি সেইখিনি কৰিব পাৰিবনে নাই আৰু বেয়া বস্তুৰ ক্ষেত্ৰত যেনিবা মনোজে কৈছে যে মিঠাই জিলাপি ফাষ্টফুড তেওঁ জানে যে সেইকেইটা বেয়া কৈছে তো তেনেকুৱা ধৰণৰ বেয়া বস্তু বুলি ক'লে মানে যিবিলাক হেল্থত আমি নালাগে আমাৰ যেনে মিঠা বস্তুটো একদম আমাৰ বডিত মানে ফৰেইন পাৰ্টি গৈছে মিঠাই আমাৰ মানে আমাৰ ৰিফাইণ্ড চুগাৰটো আমাৰ খানাই নহয় ৰিফাইণ্ড চুগাৰ যদি আমি খাওঁ তেনেহ'লে বডি ডিটেক্ট কৰিবই নোৱাৰে যে এইটো আমাৰ কি বস্তু খালো আমি তো সেইটো আমাৰ অভিয়াছলি ব্লাড চুগাৰটো হাই কৰে বা আপোনাৰ ফেটছত বেছি কেজি কোৱান্টিটিত বেছি কেলৰি আহে সেইটো ফেটছত ষ্ট'ৰ হৈ যায় তো তেনেকুৱা হাই কেলৰি ফুডবিলাক আপোনাৰ কাৰণে বেয়া চ' তেনেকুৱা কৰিয়ে বহুত ধৰণৰ ফুড আছে তো এলকহল হওক বা তেনেকুৱা কাৰণ আমি চাব এতিয়া কথা ক'ব গ'লে আমি এজন মদাকী মানুহে যদি মদ খায় তো নিচা লাগিব তো ব্ৰেইনটোৱে মানে যি কেমিকেল দিয়ে তাৰে এটা ৰেছপন্স দিব চ' আমি যদি মিঠাই খাওঁ তো সেইখিনিও ওলাইছোঁ তো সেইখিনি ব্ৰেইনটো যদি মিঠাইটো খোৱা লাগে তাৰ কাৰণে খানাই নহয় ডিটেক্ট কৰিবই নোৱাৰে তে অভিয়াছলি ব্লাড চুগাৰ বা ষ্ট'ৰৰ ফেটছত ষ্ট'ৰ কৰি দিব চ' আমি এনেকুৱা বস্তুবিলাক খাব লাগিব যাৰ আমি কেমিকেল ৰিয়েকশ্যনটো ভাল পাওঁ কাৰণ ব্ৰেইনৰ কাৰণে ফুডটো কেমিকেল চ' আমি এনেকুৱা বস্তুবিলাক খাব লাগিব যদি আমি আপেল এটা খালোঁ তাত ভিটামিন ই আছে ভিটামিন এ আছে আমাৰ বডিৰ কাৰণে ভাল আমি নেমু খালোঁ বা আমি অৰেঞ্জ খালোঁ ভিটামিন চি আছে আমাৰ বডিৰ কাৰণে ভাল চ' ব্ৰেইনটোৱে তেনেকুৱা ধৰণতহে ভাবে চ' প্ৰটিন বস্তু খালে তাত এমিনো এচিডছ কিমান আছে সেইটো সেইটোৰ ওপৰত ডিপেণ্ড কৰে যেনে নন ভেজ খালে আমি বেছি এমিনো এচিডছ পাওঁ কম্পেয়াৰ টু ভেজ ফুডতকৈ তো তেনেকুৱা কৰি এমিনো এচিডছ আমাৰ বডিত লাগে মাছল চেলছ বনিব পাৰে তো তেনেকুৱা ধৰণৰ কথাবিলাক যে আমাৰ ফুডটোত কি কেমিকেল আছে আমি সেইটোৰ বিষয়ে জানি ল'ব লাগিব আৰু সেই কেমিকেলটোত বডিৰ ওপৰত কি ৰিয়েকশ্যন হয় সেইটো আমি জানি ল'ব লাগিব তো ফুড ছিলেকশ্যনটো বহুত ইম্পৰ্টেণ্ট কাৰণ ফুডৰ মেজাৰমেণ্টটোহে আপোনাৰ বডি মেজাৰমেণ্টটো বনাব তো যিকোনো আপুনি ফুড খোৱাৰ আগতে আপুনি জানি ল'ব যে ফুডটোত কি আছে আৰু আপোনাৰ বডিৰ সেই ফুডটোত কি ৰিয়েকশ্যন হয় গুগলত আপুনি এনেকুৱা চাব পাৰে কোনটো ফুড খোৱাৰ আগতে বা আৰু আপুনি এখন বেলেঞ্চ ৱৰ্কআউট প্লেন বেলেঞ্চ আপোনাৰ ডায়েট প্লেন থাকিব লাগে আৰু সেইখনে আপুনি ফ'ল' কৰি গ'লে অভিয়াছলি ৰিজাল্ট পাব নেক্সট সময়টোলৈকে আহিছোঁ তো দিগন্ত কলিতা লিখিছে মই ডেলিভাৰী বয় হিচাপে কাম কৰোঁ ফ্লিপকাৰ্টত ডেইলি 50-60 কিলোমিটাৰ গাড়ী চলোৱা যায় আৰু বেগো থাকে পিঠিত জিম কৰিলে কিবা প্ৰব্লেম হ'ব নেকি চ' দিগন্তই ডেলিভাৰী জব কৰে আৰু ডেলিভাৰী জবত অৱশ্যে 50-60 কিলোমিটাৰ তেওঁ গাড়ী চলায় কিন্তু এইটো ক্ষেত্ৰত মই কওঁ যে আপোনাৰ এক্সাৰচাইজৰ খুবেই দৰকাৰ কাৰণ আপুনি আপোনাৰ বেক মাছলটো ষ্ট্ৰং হ'ব লাগে পিঠিত বহুত বেছি আপোনাৰ ওজন থাকে বা আপুনি গাড়ীখনহে চলাই গৈ আছে আপোনাৰ ধৰক কাৰ্ডিঅ' ছিষ্টেমটো আপুনি ইউজ হোৱা নাই তেনেকুৱা কৰি তো আপোনাৰ কাৰণে মানে আপোনাৰ ষ্ট্ৰেংথটো খুব ইম্পৰ্টেণ্ট ষ্টেমিনাটো খুব ইম্পৰ্টেণ্ট আৰু এক্সাৰচাইজ কৰিলে একো ধৰণৰ প্ৰব্লেম নহয় বৰঞ্চ এক্সাৰচাইজ নকৰিলেহে আপোনাৰ পিছলৈকে প্ৰব্লেম হ'ব পাৰে চ' আপুনি জিম জইন কৰক আপোনাৰ খোৱা বোৱাৰ ওপৰত গুৰুত্ব দিয়ক আৰু আপুনি অভিয়াছলি জিম জইন কৰিলে বেনিফিটহে পাব একো প্ৰব্লেম নহয় সৌৰভ নায়কে লিখিছে
sir. Lots of people say that we can't go to gym before 18. Is that true, sir? I will love to listen it by you. If you don't mind, can you make a video on it? Saurabh Nayak, I have told you that I am 18. Nahoy. 13 or পড়াই আমি জিম কৰিব পাৰো 18 টো আমি কৰি মিছৰ হৈ যাও আৰু আমি ওয়েট ট্রেনিং জন্ম হোৱা দিনৰ পৰাই ষ্টার্ট আমি সকিয়ে হ'ল কৈছো এটো আমাৰ ওয়েট ট্রেনিং আমি উঠিছো এটো মই সো জিম বুলি কলে কি এনেকুৱা বস্তু নহয় যে কিবা তাত কেমিকেল দিছে কিবা তাত ইনজেকচন দিছে এটো নহয় আমি জিবলা ডেইলি লাইফ অ্যাক্টিভিটি কৰো সেইবিলাক ওয়েট ট্রেনিং আমি কিবা এটা বস্তু উঠাইছো এটো আমাৰ ওয়েট ট্রেনিং অকল আমি সেইটো আমি জিমানখিনি উঠা তাতে কেপাসিটিটো বঢ়োৱা যায় মানে আমাৰ যিমান আমাৰ ডেইলি লাইফত লাগে তাতকৈ আমি ষ্ট্ৰেংথ বেছি বনাই থৈছোঁ যিমান আমি ডেইলি লাইফত লাগে তাতকৈ আমি ষ্টেমিনা বেছি বনাই থৈছোঁ আমাৰ হাৰ্ট আমাৰ কাৰ্ডিঅ'ভাস্কুলাৰ ছিষ্টেমটো বেছি ষ্ট্ৰং বনাই থৈছোঁ তো তাত একো বেয়া কথা নহয় একদম সৰুৰ পৰা জিম যাব পাৰে আৰু লিফটিং এক্সাৰচাইজবিলাক 13ৰ পৰা এইকাৰণে কোৱা হয় কাৰণ হেভি লিফটিঙৰ কথা কৈছে কিন্তু লিফটিং আমি জন্ম পোৱাৰ পৰাই ষ্টাৰ্ট কৰোঁ চ' ৱেইট ট্ৰেইনিং আমাৰ জন্ম পোৱাৰ দিনৰ পৰাই ষ্টাৰ্ট হৈছে আৰু আমি 13ৰ পৰা আমি জিমত হেভি লিফটিং বা তেনেকুৱা কৰিব কাৰণ মাছবিলাকৰ আমাৰ অকণমান ষ্ট্ৰেংথটো বাঢ়ি যায় তো বেন বোন ডেন্সিটি আমাৰ বাঢ়ি যায় তো আমি এই 13ৰ পৰা জিমত হেভি লিফটিং কৰিব পাৰোঁ নেক্সট মোমেণ্ট আহিছে ৰাইজুল হকে লিখিছে লাভ ইউ ভাস্কৰ দাস স্পেচিয়েল স্পেচিয়েল ট্ৰেইনাৰ হিচাপে আপোনাক দিছে মোৰ যিটো আমাৰ ভিডিঅ' আছিল আমাৰ চেম্পিয়নসকলৰ লগত তাত কমেণ্ট কৰিছে তেওঁ ভাস্কৰ ফেন চাগে চ' তো মোৰ ষ্টুডেণ্টবিলাকৰো বহুত ফেন আছে তো জানি ভাল লাগে তেওঁলোকক দেখিও বহুতে ইনস্পায়াৰ হৈছে তেওঁলোকে মোৰ পৰা ইনস্পায়াৰ হৈছে তেওঁলোকৰ পৰা ইনস্পায়াৰ হৈছে আৰু আপুনি যেতিয়া আহিব ৰাইজুল হক আপোনাক দেখিও বেলেগ ইনস্পায়াৰ হ'ব তো ভাল বস্তু এটা স্প্ৰেড হৈ গৈছে তো সেইটো দেখি খুব মনটো ভাল লাগে যে মই এটা কিবা এটা ষ্টাৰ্ট কৰিছিলোঁ মোৰ পৰা আৰু নতুনকৈ মানুহ আহিছে তাৰ পৰা এটা ভাল এটা পজিটিভ ভাইবছ এটা গৈ আছে আমাৰ ছ'চাইটিত আৰু খুব ভাল লাগে যে তেনেকুৱা কমেণ্টছবিলাক পালে তো নেক্সট কমেণ্টলৈ আহিছোঁ তেওঁ লিখিছে দাদা জিম কৰি থাকিলে ৱাইন খাব পাৰিনে নোৱাৰি এটা ভিডিঅ' বনাব লাগে তো এইখিনিতে চৰ্টকৈ এইখিনি কথা কৈ দিব পাৰিম যে মই অলপ আগতে ক'লোঁ আপুনি যি খায় তাকে বডিটোৱে আমাৰ ৰিফ্লেক্ট কৰে যদি আপুনি এলকহল খায় মদে খাই থাকে তেনেহ'লে আপোনাৰ দেহত এলকহল এডিকশ্যন দেখিব যদি আপুনি বইল বস্তু খাই থাকে ক্লিন ফুড খাই থাকে আপোনাৰ স্কিনটো দেখিয়ে আপোনাৰ গম পোৱা যাব যে ক্লিন আপুনি মছলা ভজা পোৰা খাই থাকে আপোনাৰ স্কিনটো তেনেকুৱা দেখিব যে মছলা ভজা পোৰা খোৱা মানে পিম্পলছ একনি ইত্যাদি তেনেকুৱা নিচিনা ওলাব চ' আপোনাৰ ফুডটো বহুত বেছি ইম্পৰ্টেণ্ট ৰোল এটা প্লে কৰে আপোনাৰ লাইফষ্টাইলটো কি কৰি আছে তাৰ ওপৰত বহুত বেছি ৰোল এটা প্লে কৰে চ' আপুনি এক্সাৰচাইজ কৰিছে মাছল চেলছ ডেমেজ কৰিছে নিউট্ৰিয়েণ্ট দিব লাগে আপুনি প্ৰটিন হেলদি ফেটছ মাইক্ৰ' নিউট্ৰিশ্যন আৰু ৱাটাৰ তো গোটেইখিনি দি আপুনি হাইড্ৰেট হৈ থাকিব লাগে কমপ্লিট আপুনি বস্তুটো পাব লাগে আপোনাৰ মাছল চেলছটো ৰিপেয়াৰ কৰিব পাৰে যদি আপুনি ৱাৰ্ক আউট কৰিছে হেভি আৰু আপুনি গৈ ৱাইন খাইছে বা এলকহল এনেকুৱা লৈছে তো অবভিয়াছলি ব্ৰেইনটোৱে সেইটো ল'ব তাৰ পৰাই কৰিব ফৰ এক্সাম্পল মই কৈছোঁ আপোনাৰ ঘৰত হাতত কাটিছে আপোনাৰ হাতত কাটিছে আৰু আপুনি টেঙা খাইছে তো ঘাঁহডোখৰ মানে কি হয় শুকাব এৰি পকি যায় তো ডিউৰিং ৱেইট ট্ৰেইনিং আমি কি কৰোঁ আমি অল ৱেইট ট্ৰেইনিঙত আমি মাছল চেলছবিলাক ডেমেজ কৰোঁ তো মাছল চেলছবিলাক ডেমেজ কৰাৰ পিছত আমাক ৰিপেয়াৰ কৰিব নালাগে লাগিব আমি হাইড্ৰেট হৈ থাকিব লাগিব তাৰপিছত আমাক প্ৰটিন হেলদি ফেটছ আৰু মাইক্ৰ' নিউট্ৰিশ্যন তো এইখিনি লাগিব আৰু বডিটোৱে সেইখিনি বস্তু বিচাৰিব আমাৰ ব্ৰেইনটোক আমি অকল এক্সাৰচাইজ কৰি ছিগনেল পঠাইছোঁ যে আমি ইয়াতে আমি ষ্ট্ৰেংথ লাগে আমাক আমাক ষ্টেমিনা লাগে আমি ব্ৰেইনটোক ছিগনেল পঠাইছোঁ আৰু সেই ছিগনেলটোৰ মতে ব্ৰেইনটোৱে আমাৰ বডিটো ৰেডি কৰিব আৰু ব্ৰেইনটোৱে বডিটো ৰেডি কৰিব মানে নিউট্ৰিয়েণ্ট বিচাৰিব তো সেইখিনিয়ে আপোনাৰ যেতিয়া নাপাব নাপায় আপোনাৰ এলকহল বা তেনেকুৱা কৰি যেতিয়া পাব তো আপোনাৰ মাছল চেলছটো সেইটোৱে ৰিপেয়াৰ কৰিব চেষ্টা কৰিব তো সেইটো আপোনাৰ বডিটো ভাল নহয় মানে দেখাত মানে তেনেকুৱা মাস্কুলাৰ বা টাফ তেনেকুৱা নিচিনা লুক এটা নাহিব আপোনাৰ মানে এলকহলৰ চিমটমটো অকণমান হ'লেও আহিব আৰু আপোনাৰ এলকহলটোৱে মাছল চেলছ বনাব নোৱাৰে চ' আপোনাৰ মাছল চেলছৰ ৰিপেয়াৰ প্ৰচেছটো কমপ্লিট নহ'ব চ' মই নকওঁ যে আপোনাৰ ৱাইন খালেই আপোনাৰ মাছল চেলছ বনিব মাছল চেলছ বনিবৰ কাৰণে বডিটো চাইন্স হিচাপত চলিব কিয় তো মাছল চেলছ বনিবৰ কাৰণে আপোনাৰ প্ৰপাৰ নিউট্ৰিশ্যন থাকিব লাগিব আপুনি হাইড্ৰেট হৈ থাকিবলৈ প্ৰটিন হেলদি ফেটছ আৰু আপোনাৰ মাইক্ৰ' নিউট্ৰিশ্যন তো এইখিনি বস্তু আপুনি দিলেহে আপোনাৰ মাছল চেলছটো ৰিপেয়াৰ হ'ব নেক্সট কমেণ্টলৈ আহিছোঁ নেক্সট কমেণ্টত প্ৰাঞ্জল আসামে লিখিছে তেওঁ কি লিখিছে সঁচাকৈ আপোনাৰ মাত কথাবোৰ বহুত ভাল লাগে দাদা আৰু বহুত মনত উৎসাহ জ্বলায় আপোনাৰ নিচিনা এজন ফিটনেছ ট্ৰেইনাৰ ওচৰত থকা হয়
Thank you, Pranjal. I am going to do a YouTube channel. So my to pani bhal hua ta bostu ta mane YouTube video ta banaisilu ta apke comment korise jodi basic problem hoy ase moi mane eta basic tips ata dibo paru moi nije doctor na hoy so tumaloke je basic problem pai ase bisuroti tene hole doctor ko consult kara aru doctor ko paramarsh lo next comment lo aisu next comment lo dondeshwar deuri likhise vajan badhane ke liye kaun sa supplement khana chahiye to jab hindi likhise to usse mai bujhe na pao तो वजन बढ़ाने के लिए मतलब सप्लीमेंट से ही होगा ऐसा नहीं है आप अगर बैलेंस डाइट करोगे मतलब सप्लीमेंट्स में क्या होता है आपका जो वेट गेनर वगैरह होता है या फिर वे प्रोटीन होता है वो जी फूड ही है वे प्रोटीन में क्या होता है आपका मिल्क सोर्स से प्रोटीन लिया जाता है लेकिन आपको वेरियस सोर्सेस से लेना है सिर्फ वे प्रोटीन खाने से एक ही सोर्स से प्रोटीन लेने से आपको उतना बेनिफिट नहीं मिलेगा क्योंकि बॉडी एक ही सोर्स से प्रोटीन नहीं ले पाएगा मतलब आपको केसिन प्रोटीन भी चाहिए आपको एल्बुमिन प्रोटीन जो एग से मिलता है वो भी चाहिए जो फिश से प्रोटीन होता है जो चिकन से होता है तो वेरियस सोर्सेस से लेना चाहिए सिर्फ एक ही सप्लीमेंट लेने से आपको बहुत इंप्रूवमेंट मिल जाएगा ऐसा नहीं है और वजन बढ़ाने के लिए जो वेट गेनर वगैरह होते हैं उसमें कैलोरी होता है मतलब राइस और आपका बाकी सब जो हाई कैलोरी फूड होता है वो सब ज़्यादा होता है तो आप सप्लीमेंट्स के ऊपर नहीं जाके आप अपना बैलेंस डाइट बना सकते हो आपका बॉडी वेट के हिसाब से आप पर केजी में 1 ग्राम आप प्रोटीन आप लो नेचुरल सोर्सेज से पर केजी के हिसाब से आपका 5 ग्राम करके आप कैलोरी इंटेक करो तो उस हिसाब से आप डाइट प्लान एक बना लो एक आपका बैलेंस डाइट प्लान एक बना लो उस हिसाब से आप वर्कआउट करो तो आपका वजन ज़रूर बढ़ेगा अगर फिर भी आपका वजन नहीं बढ़ रहा है तो आप एक ब्लड चेकअप करा लो और क्या क्या मतलब प्रॉब्लम हो रहा है किस वजह से आपका वजन नहीं बढ़ रहा है तो उसके ऊपर आप काम कर सकते हो तो नेक्स्ट कमेंट होगा यीशु नेक्स्ट कमेंट टू लिखे से वनी में देखा है सर मैं 25 एज और वेट 35 केजी खाबो एकदम नारो भाल कर इज इट पॉसिबल मैं जिम जॉइन करी 15 केजी वेट गेन करबो पारिने प्लीज जनाबसुन तो वेट गेन हर बहुत कीटा कारण थी बारे किसान थायरॉइड प्रॉब्लम थी बारे হাইপারথাইরয়েড থাকিলেও কিছুমান ওয়েট লস হয়ে যায় তো এটা ব্লাড চেকআপ এটা করে লওয়া ভালো হবে যে তোমার লিভারের কিডনি ইউরিক অ্যাসিড কোলেস্ট্রল থাইরয়েড আটাইখিনি তুমি চেকআপ এটা করে লবা যে তোমার ইনার হেলথটো ঠিকই আছে না তারপর তুমি জিম জয়েন করবে অবভিয়াসলি আমি যেতিয়া মাসল সেলস ড্যামেজ করি তেতিয়া আমার প্রোটিন সিনথেসাইজটো বাড়ে আমার খাওয়া ভুটটো বাড়ব আর আমার নিউট্রিয়েন্ট যেখানে আমি লও তো সেখানে আমার বডি ভালকে সিনথেসাইজ হব বা আমার মাসল গেইন হব আর কিছুমান ছোৱালীয়ে ভয় খায় যে বেছি মাস্কুলার হয়ে যাব তেনেকুৱা ভয় নকৰিবা যে মাসল মাস্কুলার হয়ে যাব তেনেকুৱা নহয় তুমি যদি জিম গৈ গৈ এক্সাৰচাইজ কৰি যদি ফুড ইনটেকটো ভাল হয় তে বডিটোৰ শেপটো বেছি ভাল হ'ব না কি ঘৰত বহি বহি খাই থাকিলে হয়তো বেছি কেলৰি ইনটেক হৈ যাব তো বেলেন্সটো নহ'ব পাৰে তো কেলৰি ইনটেক কৰিবলৈ কেলৰি বাৰ্ণ কৰিবলৈ মাসল সেলস ডেমেজ কৰিবলৈ মাসল সেলস ৰিপেয়াৰ কৰিবলৈ তো সেই প্ৰচেছটোত গ'লেহে মানে এটা ভাল ফিগাৰ এটা পোৱা যাব আৰু জিম জইন কৰা ডেইলি ৱৰ্কআউট কৰা 15 কেজি তোমাৰ হাইট হিচাপত তোমাৰ আইডিয়াল ওয়েটটো লৈ ল'বা ইয়াত তুমি হাইটটো লিখা নাই সময় হাইটটো কিমান ক'ব নোৱাৰি ছোৱালীৰ ক্ষেত্ৰত কি হয় আইডিয়াল ওয়েটটো যদি চাইণ্টিফিকেলি চোৱা যায় হাইট ইন চেণ্টিমিটাৰ মাইনাছ 110 ঠিক আছে মানে তোমাৰ যদি 150 চেণ্টিমিটাৰ হয় তেনেহ'লে 40 কেজি তোমাক লাগিব 160 হ'লে 50 কেজি লাগিব তো তেনেকুৱা হাইট ইন চেণ্টিমিটাৰ মাইনাছ 110 তো সেইটো তোমাৰ চাইণ্টিফিকেলি আইডিয়াল ওয়েট তো সেইটোত যাব পাৰা সেইটোত চাই আপুনি তুমি চাব পাৰা ফিগাৰটো ভাল হৈছে নে নাই যদি তোমাৰ তাতকৈ অকণমান পুতল কৰিব বিচাৰে তো নেক্সট আপুনি পুতল কৰিব পাৰে তোমাৰ হিচাপত তো আজি ইমানতে শেষ কৰিলোঁ কমেণ্ট কুৱেশ্যন আনচাৰ ভিডিঅ'টো আৰু থেংক ইউ সকলোৰে থেংক ইউ ফৰ ৱাচিং হেভ এ নাইচ ডে